এইটো মই জায়গাটো একচুয়ালি এক্সপ্লোর কৰিব বিচাৰিছিলোঁ, আপোনালোকক দেখুৱাব বিচাৰিছোঁ। বহুত ধুনীয়া পৰিৱেশ হয় এইফালে, কাষতে ব্ৰহ্মপুত্ৰ ৰিভাৰ আছে। চ' আৰু এইটো ৰোড হয়, চ' আপোনালোকক মই ঠিক আৰু আপোনালোকক মই লৈ যাম। এয়া মোৰ দোষ সচিনো আছে, আমি দুটা একেলগে আহি আহিছোঁ নতুন এটা প্লেচ এক্সপ্ল'ৰ কৰিবলৈ। নেচাৰেল জেগা আনে ধুনীয়া লাগে, বেলি বুলি ক'লে মোৰ ধুনীয়া শান্তি পৰিৱেশ ভাল লাগি যায়। সঁচাকৈ কৈছে আপুনি, শান্তিৰ পৰিৱেশ হয়। চ' এই ব্ৰহ্মপুত্ৰ ৰিভাৰটো মই একচুৱেলি দেখুৱাব বিচাৰিছোঁ। চ' ৰাতিপুৱাৰ দিনটো সঁচাকৈ বহুত সৌন্দৰ্য। সেইটো চাওক, আৰু সেইটো হ'ল ৰাজপুৰটো অলপ আগলৈ যাম আৰু আপোনালোকক ভিউখন দেখুৱাম।